ওদালগুৰি জিলাৰ কলাইগাঁৱত কোটিটকীয়া নলা নিৰ্মাণত কেলেংকাৰী পৰ্যবেক্ষণত বিটিচি নৱনিৰ্বাচিত ই এম দিগন্ত বৰুৱাৰ প্ৰাক্কলন অনুযায়ী কাম নহ'লে তদন্ত কৰি দোষী লোকক ব্যৱস্থা গ্ৰহণৰ আশ্বাস বিটিচি জলসিঞ্চন বিভাগৰ ই এম দিগন্ত বৰুৱাৰ। উল্লেখযোগ্য যে পূৰ্বৰ বিটিচি কাৰ্যবাহী সদস্য জগদীশ চৰকাৰে প্ৰায় 2000 বৰ্ষতে কলাইগাঁও চহৰত এই আঁচনি আৰম্ভ কৰিছিল। অঞ্চলটোৰ ৰাইজে অভিযোগ উত্থাপন কৰা মতে একাংশ নিৰ্দিষ্ট ঠিকাদাৰৰ জৰিয়তে কাৰ্যবাহী সদস্য চৰকাৰে নলা নিৰ্মাণৰ নামত কোটি কোটি টকা আত্মসাত কৰি আহিছে। ইতিমধ্যে জগদীশ চৰকাৰ নিৰ্বাচনত পৰাস্ত হোৱাৰ পিছতে সমষ্টিটোৰ বিজেপিৰ নতুন এম চি এল এ তথা ই এম দিগন্ত বৰুৱাই নলা নিৰ্মাণৰ পুনৰ প্ৰতিশ্ৰুতি দিছে ৰাইজক। বুধবাৰে পৰাই বিধ্বস্ত হৈ পৰি থকা নলাসমূহ পৰিদৰ্শন কৰি পূৰ্বৰ কামৰ বাবে দোষী লোকক শাস্তি বিহাৰৰ লগতে কামসমূহ পুনৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিয়ে। কাৰ্যবাহী সদস্য হিচাপে দায়িত্ব লাভ কৰাৰ পাছত কলাইগাঁও আশে পাশে সকলো ঠাই আমি পৰিদৰ্শন কৰিছোঁ। মোৰ যিহেতু বিভাগটো ইৰিগেশ্যন জলসিঞ্চন বিভাগ, সেই অনুসৰি মই আজি টংলা সংমণ্ডলত যাই অলপমান চোৱা চিতা কৰিলোঁ। তাৰপিছত আমি কলাইগাঁও মাছমজিয়াত এই যি আমাৰ এই নলাৰ দুৰ্দশা হৈ আছে, বিগত চৰকাৰৰ দিন যি তেওঁলোকে আধা খৰা কৰি থৈছিল, এই কাম কাজবিলাকৰ অলপমান তদাৰক কৰিছোঁ। বিভাগীয় কৰ্তৃপক্ষৰ লগত এতিয়া যোগাযোগ কৰিম কি পৰ্যায়ত আছে, এনেকৈতো থাকিলে নহ'ব। আজি 7-6 বছৰ ধৰিতো এনেকৈ আধা খৰা হৈ থাকিল, এতিয়া আমি কি কৰিব পাৰোঁ বা এষ্টিমেটটো কি পৰ্যায়ত আছে সেইটো চাই অলপমান সাল সলনি কৰি হ'লেও সোনকালে আমি ড্ৰেইনৰ কামখিনি কৰিবৰ কাৰণে আমি যত্ন কৰিম। আৰু ৰাইজে এটা অভিযোগ, কিন্তু এই ড্ৰেইনসমূহ যি ৰাস্তাৰ পৰা যি দূৰত হ'ব লাগিছিল সেই দূৰত হোৱা নাই। কিন্তু এই ক্ষেত্ৰত কি ক'ব, যিটো টাউনখনৰ যিটো ৰাস্তা ঘাটৰ যিখিনি সমস্যা হৈছে যথেষ্ট যান জঁটৰ সৃষ্টি হয়, চৰকাৰী জোখমাখ মাতে যদি হোৱা নাই। ওদালগুৰিৰ পৰা মোস্তাফিজুর ৰহমানৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7। ডিজিটেল সংবাদ জগতত নৱতম সংযোজন, নিউজ ষ্টাৰ 7।